পৰুৱা এটাও দল এৰিলে দলৰ ক্ষতি, যদি পৰুৱা এটাও দল এৰে দলৰ কাৰণে ক্ষতি, কিন্তু সুবিধাবাদীসকল যাব একে সময়তে। যিসকলে আদৰ্শৰ প্ৰতি দায়বদ্ধ তেওঁলোক কেতিয়াও নাযায়, বা গলে অন্তত বিজেপিলৈ নাযায়। বিজেপি আৰু কংগ্ৰেছ কুমেৰু সুমেৰুৰ দল, কোনোবাই বোলে তৃণমূল কংগ্ৰেছ গৈছে, কোনোবাই আম আদমি গৈছে, কোনোবাই বেলেগ পাৰ্টি গৈছে, সেইটো এটা বেলেগ কথা, নিজে পাৰ্টি কৰিছে। কিন্তু কংগ্ৰেছৰ যিসকল লোক বিজেপিলৈ যায় তেওঁলোক সুবিধাবাদীৰ বাহিৰে আন একো নহয়। আপোনালোকৰ নেতৃত্বই মানুহ ধৰি ৰাখিব পৰা নাই, কিয় গৈ আছে? চাওক, এই গোটেই বিষয়বিলাক আত্মসমালোচনা কৰিব লাগিব কি কাৰণত হৈছে। আজি কাৰণবিলাকৰ আত্মসমালোচনা কৰিব লাগিব, কিন্তু ৰাজনৈতিক দলত অহা যোৱা চলি থাকে, সেইটোও পাহৰি গ'লে নহ'ব। আমাৰ চৰকাৰ থাকোঁতে আমাৰ দলত বহুত মানুহ আহিছে। প্ৰফুল্ল মহন্তৰ যেতিয়া চৰকাৰ আছিল, দুটাকৈ লোকসভাৰ নিৰ্বাচনত হাৰিছে, তাৰপিছতো তেওঁলোকৰ দললৈ মানুহ সোমাই আছিল। পাৰ্টীত যাতে কতো চিণ্ডিকেট গঢ়ি নুঠে, যেনেকৈ চৰকাৰত চিণ্ডিকেট থকা ঠিক নহয়, পাৰ্টীটো কতো যাতে চিণ্ডিকেট গঢ়ি নুঠে, সেই বিষয়টোও পাৰ্টীয়ে আমি সদায় চাব লাগিব। কিন্তু মই ভাবোঁ চুনামি হ'ব, প্ৰলয় নহয়, চুনামি হ'ব, বিজেপি উঠি যাব আৰু কংগ্ৰেছৰ উত্থান হ'ব। প্ৰলয় হ'লেতো অকল ধ্বংসই হয়, তাত পৰিৱৰ্তন একো নহয়। কিন্তু এইটো যিটো 24ৰ নিৰ্বাচন, বিজেপি উঠি যাব আৰু কংগ্ৰেছ আৰু ইণ্ডিয়াত উত্থান হ'ব। মানুহ আমাৰ দুই চাৰিজন গল বুলিয়েই এইটো নুবুজায় যে আমাৰ একেবাৰে শেষ হৈ গ'ল। মানুহটো আহিও আছে আমাৰ দলত, বিজেপিৰ মানুহ আহি আছে, বিভিন্ন দলৰ মানুহ আহি আছে, আহি নথকা বুলি ক'ব নোৱাৰে। খালি আমি চাব লাগিব যে পাৰ্টী যাতে কোনো কাৰণত চিণ্ডিকেট নহয়, সেইটো আমি চাব লাগিব। ব্যক্তিয়ে বৰ বেছি ইচ্ছা প্ৰকাশ কৰিব পাৰে, আৰু ইচ্ছাটো মই আপোনালোকৰ আগত প্ৰকাশ নকৰোঁ, ইচ্ছা মই দলৰ মজিয়াতহে কৰিম, মোৰ কি ইচ্ছা আছে, মোৰ কি ইচ্ছা নাই। কিন্তু দলে য'ত খেলিবলৈ ক'ব, দলে ক'লে বৰপেটা, দলে ক'লে ধুবুৰী, দলে ক'লে দৰং ওদালগুৰি, দলে য'ত কয় তাতে খেলিম। দলে যদি কয় বহি থাকিব লাগে, বহি থাকিম। এই দলৰ কথা, এইটো কোন দলৰ হৈ কোনে প্ৰতিদ্বন্দ্বিতা কৰিব সেইটোও গুৰুত্বপূৰ্ণ, কাৰণ প্ৰাৰ্থীও এটা গুৰুত্বপূৰ্ণ কথা। দল যেনেকৈ গুৰুত্বপূৰ্ণ কথা, প্ৰাৰ্থীও গুৰুত্বপূৰ্ণ কথা। আজি ধৰি লওক যে জুবিন গাৰ্গ কোনোবা এটা দলৰ প্ৰতীকত যদি প্ৰতিদ্বন্দ্বিতা কৰে, কৰিব নকৰিব মই নাজানো, বা বৰষা, এইসকল ব্যক্তিয়ে যদি আমাৰ ইণ্ডিয়া যুৱ বন্ধনৰ কোনো দলৰ প্ৰতীকত প্ৰতিদ্বন্দ্বিতা কৰে, নিৰ্বাচনী চিত্ৰখন বেলেগ হৈ যাব। গতিকে প্ৰাৰ্থী একেবাৰে গুৰুত্বহীন বুলি মই নকওঁ, ক্ষুদ্ৰ দলৰ প্ৰাৰ্থীও যদি গুৰুত্বপূৰ্ণ প্ৰাৰ্থী হয়, নিৰ্বাচনী চিত্ৰ সলনি হৈ যায়। আৰু আমি অকল অসম কংগ্ৰেছো ঠিক নকৰে, আমি এটা ৰাষ্ট্ৰীয় দল, আমাৰ ৰাষ্ট্ৰীয় নেতৃত্ব প্ৰয়োজন সাপেক্ষে হস্তক্ষেপ কৰিব। কিন্তু এইটো সঁচা কথা যে আমাৰ যি 15 দলীয় জোটবন্ধন, তাত আমাৰ সংগঠন আটাইতকৈ বেছি শক্তিশালী, এইটোতো সঁচা কথা।